গীত মাত কলা কৃষ্টি আৰু গল্প কবিতাৰ এখনি সাগৰ সদৃশ ভূমি আয়োজন হয় যত শব্দৰ এখন বিশাল তীৰ্থস্থান শব্দৰ পূজাৰীৰ জন্মস্থান এই বজালী যাৰ নামেই যথেষ্ট সাহিত্যৰ এখনি বিশালতম সাগৰ স্বৰূপ বজালী মোৰ হীৰাই হীৰাই বয় এই স্থান বজালী য'ত মোৰ পিতাই জন্মিছিল শব্দৰ মালা গাঁঠি যি সৃষ্টি কৰিছিল প্ৰেমবান শত সহস্ৰ প্ৰণাম হে মোৰ বুকুৰা মুঠু বজালী হে মোৰ হৃদয়ৰ গান তোমাৰ বুকুত পতা এই সাহিত্যৰ মেলাত আহি নিজকে মানিছোঁ ধন্য যদিও বা শৰীৰ মোৰ দূৰৈত তথাপিতো ইয়াতেই আছে মোৰ মান সন্মান প্ৰাণ ধন্যবাদ আমি কবিগৰাকীৰ সুউজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু লগতে আপোনাৰ মানপত্ৰখন লৈ যাব মানপত্ৰ